लोहा मिला का समय का नहीं अपना हिस्सा ना पुलिस अब हिस्सा से ना हो मैं ठीक कथा कैसे ना ना काल का दूतात कोई वैसी बच्चा आसे इतने तो कुने हाथ ना ना अच्छा ना ना जी खोकल है नोटुन को दिया हुई से कबार दूतात कोई वैसी बच्चा भी वो हिस्सा आसे नहीं है काल का ना हाथ ना हो आरो दूतात कोई बच्चा होले वैसी न होले बच्चा दूतात स्कूलों पहिवा पहिवा डॉक्टर इंजीनियर होगो আৰু চৰকাৰৰ আসনে কুবিৰালৈ আমিও লাখপতি হ'ব পাৰিম হলে যে এইখন চৰকাৰে এফালে বিকাশৰ গংগা এফালে সামাজিক ব্যাধিসমূহৰ বিৰুদ্ধে নিৰন্তৰ যুঁজ আৰু তাৰ লগে লগে সামাজিক ন্যায় গৰীব কল্যাণ দৰিদ্ৰ সমাজৰ উত্থানৰ বাবে নিৰন্তৰ কাম মাত্ৰ দুটা বছৰৰ ভিতৰত এই দুটা বছৰৰ ভিতৰত আমি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম এখন নতুন আঁচনি আনিছিলোঁ যত যুৱক যুৱতীসকলে ঋণ ল'ব পাৰে বেংকক টকা ঘূৰাই দিব নালাগে চৰকাৰে ৰাজসাহায্য দিব আজি তাৰ ইণ্টাৰভিউ আৰম্ভ হৈছে আৰু এটা আমি নতুন কাম হাতত লৈছো কি কাম যে মহিলাসকলক বাইদেউসকলক লাখপতি বাইদেউ বনাব লাগে যে সকলোৱে লাখপতি বাইদেউ বনিব লাগে এই কামো আমি হাতত লৈছো এতিয়া আপোনালোকৰ মহিলা উদ্যমিতা আঁচনিৰ অধীনত আমি আপোনালোকক ফৰ্ম দিছিলো আপোনালোকে ফৰ্মবিলাক ঘূৰাই দিলে কেইদিনমান পিছতে আপোনালোকৰ ফৰ্মবিলাক আমি পৰীক্ষা কৰিম আৰু যাৰ যাৰ ফৰ্মবিলাক ঠিক আছে তেওঁলোকৰ বেংক একাউণ্টত আমি টুপুং কৰি 10,000 টকা ভৰাই দিম ঘর পালে তার লগে লগে মাইক্রো ফাইন্যান্সত মহিলাই লোনের রেহাই পালে আরো 5 লাখ লোক মহিলার রেহাই পাবলগিয়া আছে এই ইলেকশনের পিছত সেইখিনি গুড়ি আমি মাইক্রো ফাইন্যান্স লোনের পৰা সকলকে আমি মুক্ত করে দিম তারও আমি ব্যবস্থা হাতত লৈছো মাত্র দুটা বছরের ভিতর এতিয়া মো রাইজে যেতিয়া মাঝে মাঝে মই গাঁৱত যাও মো কিছুমান রাইজে কয় স্যার জিওটেক নহল আমি ঘর না পাম এতিয়া মই এটো সিদ্ধান্ত লৈছো যে ইলেকশনের পিছত আৰু এবার পিএমওয়াই ঘর জিওটেকি খুলি দিম যাতে যোন যোন দুখিয়া মানুহে জিওটেকি কৰিব পৰা নাই এইবার যাতে জিওটেকি কৰি লব পাৰে অর্থাৎ আপোনালোকে চিন্তা কৰক সবে না না কৈ আছে গিৰিয়ে বিলাকে মুকে এতিয়া গালি পাৰিব জি নহক যিসকলে গিৰিয়েকক 10,000 টকা নিদিয়ে আৰু ভাল কৰি কাম কৰিব তেওঁলোকক আমি আৰু 25,000 টকা দিম তাৰে 12,500 টকা বেংকক ঘূৰাই দিব লাগিব 12,500 টকা ঘূৰাই দিব নালাগে ইয়াৰ পিছত 10 আৰু 25 মিলি 35 হল 35,000 টকাত ভাল কাম কৰিলে 3 বছৰৰ ভিতৰত আমি লাখপতি বনি যাম আজি সকলে তথাপিতো নবনে ইয়াক আৰু 10-20,000 টকা মই আৰু দি দিম তথাপিতো বনাই হেৰিব লাগিব হবনে কাৰ কাৰ লাখপতি হ'ব ইচ্ছা আছে হাত দাঙক ইমান এফালে ইচ্ছা নাই না এফালে লৰাবিলাক আছে না এখানে ইয়াৰ ইচ্ছা নাই পুলিচ হ'ব ইচ্ছা আছে না আছে আই মাতৃসকলক লাখপতি বনাই হেৰিব লাগিব ঠিক আছে নহয় কিন্তু বাচ্চা দুটাতকৈ বেছি জন্ম দিলে লাখপতি নহব হব মই ঠিক কথা কৈছো নে নাই কাৰ কাৰ দুটাতকৈ বেছি বাচ্চা আছে এতিয়া কোনেও হাত নালাগে আচ্ছা নাই নাই যিসকলে নতুনকৈ বিয়া হৈছে কাৰোবাৰ দুটাতকৈ বেছি বাচ্চা দিব ইচ্ছা আছে নেকি কাৰ কাৰ নাই হাত দাঙক যদি গিৰিয়েক বিলাকৰ ইচ্ছা থাকে ইহঁতকো কব যে চিএমএ হাত দিছে দুটাৰ পিছত নহব আৰু ঠিক আছে